गुड मर्णिंग मोर मोर छात्र छात्री अपन आज मुझे तुम लोग अष्टम श्रेणी बा क्लास एटर एस एस मीडियम विषय विज्ञान अध्याय छय दहन और शिका तार सम्पर्क आज ऑनलाइन क्लास क्लास आरम्भ करोचना कर दहन और शिकार सम्पर्क दहन और शिका कि बस्तु सही सम्पर्क আমি ঘর উদ্যোগত আর গাড়ি মোটর চলাওতে বিভিন্ন ধরনের ইঞ্জিন ব্যবহার করো মানে ইয়াত কি কয়েছে যে আমি ঘরতে হোক বা কল কারখানাতে হোক বা গাড়ি মোটর চলাতে হোক বিভিন্ন মানে নানা ধরনের আমি ইঞ্জিন ব্যবহার করো তোমালকে ঘর ব্যবহার করা কিছু ইঞ্জিনের নাম কব পারিবানে আমাক কৈছে যে তোমালকে যে ঘর ব্যবহার করে কিছু ইঞ্জিনের নাম কব পারিবানে নোৱাৰিবা যে আমি তো কব পারি যে বহুতো আমি আজিকালি ইঞ্জিন ব্যবহার করো যেন কাঠ থাকি কিছুমান গেছৰ দ্বাৰা ভাত ৰন্ধা গোবৰ গেছৰ দ্বাৰা এইবোৰ ইন্ধন বাণিজ্য আৰু উদ্যোগত ব্যৱহাৰ কৰা কিছুমান ইন্ধনৰ নাম কোৱা আৰু আমাক কৈছে যে বাণিজ্য মানে ব্যৱসায় বাণিজ্য কৰাত বা কল কাৰখানাত কিছুমান ইন্ধন ব্যৱহাৰ কৰা হয় সেইবোৰ নাম ক'বলৈ কৈছে গাড়ী মটৰ চলাওঁতে কি কি ইন্ধন ব্যৱহাৰ কৰা হয় তোমালোকে তালিকাখনৰ গৰুৰ গোবৰ কাঠ কয়লা ইঙা পেট্ৰল ডিজেল সংকুচিত প্ৰাকৃতিক গেছ বা চি এন জি আদিৰ দৰে ইন্ধনবোৰ থাকিব আমি সাধাৰণতে এইবোৰ ইন্ধনৰ দ্বাৰাই সদায় ব্যৱহাৰ কৰোঁ মমবাতি জ্বলোৱাৰ সৈতে তোমালোকে পৰিচিত আমি সকলোৱে যেতিয়া দিৱালী বা কালী পূজা হয় তেতিয়া আমি প্ৰত্যেকে মমবাতি জ্বলাওঁ মমবাতি এডালৰ জ্বলন আৰু কয়লাৰ নিচিনা ইন্ধন এটাৰ জ্বলনৰ মাজত পাৰ্থক্য কি যে মমবাতি জ্বলালে আৰু কয়লা জ্বলালে তাৰ মাজত কিছু জ্বলনৰ পাৰ্থক্য আছে এই পাৰ্থক্যটো কেনেকুৱা এইটো কৈছে তোমালোকে বোধহয় সঠিককৈ অনুমান কৰিব পাৰিলা যে মমবাতি এডাল শিকা হৈ জ্বলে মমবাতি যদি আমি জুই জ্বলা হয় এইটো শিকা হৈ জ্বলি থাকিব অন্যহাতে বা আনহাতে কয়লা এনেদৰে নজ্বলে কিন্তু কয়লা তেনেকৈ শিকা হৈ নজ্বলে একেদৰে তোমালোকে শিকাহীনভাৱে জ্বলা আন বহুতো পদাৰ্থ পাবা আৰু আমাক ইয়াত কি দিছে একেৰাহে বা একেদৰে শিকাহীন মানে জুইটো দপদপকৈ জ্বলাটো তাৰমানে দেখা নাপাম কিন্তু এনে তাপটো বহুত হ'ব তেনেকুৱা জ্বলন আমি বহুতো পদাৰ্থ পাম জ্বলনৰ ৰাসায়নিক প্ৰক্ৰিয়া আৰু এই প্ৰক্ৰিয়াত উৎপন্ন হোৱা শিকা